বনাঞ্চল থাকিলেহে জীৱ থাকিব এখন গাঁৱৰ বন সংৰক্ষণৰ আদৰ্শ গাঁৱৰ ৰাইজৰ এক প্ৰশংসনীয় পদক্ষেপ কোনেও কতো ভাবিব নোৱাৰা এটা মনলখেল চিন্তা এখন গাঁৱৰ বাসিন্দাৰ গাঁওখনৰ এই মনলখিন ধাৰণা এতিয়া হৈ পৰিছে সকলোতে আদৰণীয় প্ৰশংসনীয় নৈ বালিচৰত গজি উঠা ঝাউগছৰ সংৰক্ষণৰে প্ৰকৃতি প্ৰেমৰ এক অপূৰ্ব নিদৰ্শন দাঙি ধৰিছে গাঁওখনৰ ৰাইজে লখিমপুৰ জিলাৰ নাৰায়ণপুৰৰ এখন গাঁৱৰ ৰাইজৰ এই বাস্তৱ ধৰ্মী ধাৰণা যি সময়ত একাংশই গছ বন কাটি তহিলং কৰি প্ৰকৃতিৰ লগতে বায়ুমণ্ডলক এক অস্থিৰ ৰূপ দিছে ঠিক তেনে এক সময়তে লখিমপুৰ জিলাৰ নাৰায়ণপুৰৰ এইখন গাঁৱৰ লোকে লোৱা পদক্ষেপ এতিয়া হৈ পৰিছে সকলোতে আদৰণীয় উচ্চ প্ৰশংসনীয় সাধাৰণতে সাম্প্ৰতিক সময়ত ৰাজ্য কিংবা দেশতেই নহয় সমগ্ৰ বিশ্বতে হোৱা জনসংখ্যা বৃদ্ধিৰ ফলতেই হওক বা নিজৰ সামান্য সুবিধা আদায়ৰ বাবেই হওক অধিকাংশই গছ বন কটাৰ লগতে প্ৰাকৃতিক সম্পদসমূহ বিভিন্ন কাৰণত ধ্বংস কৰি আহিছে তাৰে মাজত আকৌ বহুজনে প্ৰাকৃতিক ভাৰসাম্য ৰক্ষা কৰাৰ স্বাৰ্থত বৃক্ষৰোপণ গছ প্ৰতিপালন আদিকে ধৰি বহু ধৰণে প্ৰকৃতিৰ হকে কাম কৰি আহিছে এইখিনি মাটি আমাৰ পট্টাধাৰী মাটি একচনীয়া পট্টা আছে তথাপিতো আমি ৰাইজৰ সকলোৰ স্বাৱলম্বীৰ কাৰণে সংৰক্ষণৰ কাৰণে এইখন আমি এনেকৈ ৰক্ষণাবেক্ষণ কৰি ৰাখি থৈছোঁ ইয়াৰ নাৰায়ণপুৰবাসী ৰাইজ আমাৰ ইয়াত ধৰক আমি 4-5 বছৰৰ পৰা আমি ঝাউগছখিনি সংৰক্ষণ কৰিছোঁ যাৰ কাৰণে আমাৰ ৰাইজে টিকিৰাই গাঁৱৰ ৰাইজ উপকৃত হৈছে যিহেতুকে মাজুলী সংযোগী পথটোৰ কাৰণে সুন্দৰ প্ৰতিৰোধ এটা ব্যৱস্থা হেৰি এটা হৈছে ঝাউখিনি আৰু লগতে ইয়াত প্ৰাকৃতিক সৌন্দৰ্যৰ কাৰণে বনভোজস্থলী হিচাপে ইয়ালৈ প্ৰায় মানুহ আগমন ঘটে ইয়ালৈ যিসকল পিকনিক খাবলৈ দল আহে আমি তেখেতসকলৰ প্ৰতি বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যে তেখেতসকলে আমাৰ যিটো প্ৰাকৃতিক পৰিৱেশ আৰু বিশেষকৈ ঝাউ বনখিনি এইটো এটা আমাৰ প্ৰাকৃতিক সৌন্দৰ্য সংৰক্ষণ কৰি ৰাখিছে গতিকে এই প্ৰাকৃতিক সৌন্দৰ্যটো যাতে বিনষ্ট নহয় আৰু বিশেষকৈ ইয়াত পলিথিন আৰু খোৱা যিখিনি আৱৰ্জনা আছে সেইখিনি যাতে ইয়াতে পেলাই থৈ নাযায় সুন্দৰকৈ তাক মানে নিয়ন্ত্ৰণ কৰি পেলাই ভাল জেগাত পুতি থৈ পেলাই যাতে পৰিৱেশটো এটা সুন্দৰভাৱে সংৰক্ষণ কৰি থৈ যায় তাৰ কাৰণে আমি ইয়ালৈ অহা পিকনিক দলসমূহক বিনম্ৰভাৱে অনুৰোধ জনাওঁ লখিমপুৰ জিলাৰ নাৰায়ণপুৰ নগৰৰ পৰা প্ৰায় 7 কিলোমিটাৰ নিলগত অৱস্থিত এখন মিচিং জনবসতিপূৰ্ণ টিকিৰাই গাঁও সোৱণশিৰি নৈপাৰৰ এইখন টিকিৰাই গাঁৱৰ বাসিন্দাসকলে বিগত 4 বছৰৰ পৰা গাঁওখনৰ 50 বিঘাৰো অধিক ভূমিত সংৰক্ষণ কৰি আহিছে ঝাউগছ যাৰ ফলত এতিয়া এই খৰালি কালত অঞ্চলটো পৰিণত হৈছে এখন পবিত্ৰ অৰণ্যলৈ নৱবৰ্ষৰ উপলক্ষে সোৱণশিৰি পাৰত বনভোজ খাবলৈ যোৱা লোকসকলেও উপভোগ কৰিছে এই ঝাউ বনৰ সৌন্দৰ্য এক সুবিশাল এলেকাজুৰি থকা এই ঝাউগছৰ তলতেই তেওঁলোকে বনভোজ খাই আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে ইফালে বনভোজৰ দলসমূহেও উক্ত স্থানত উপস্থিত হৈ গাঁওবাসীৰ এই প্ৰচেষ্টাক শলাগ লোৱাৰ লগতে প্ৰকৃতি প্ৰেমৰ অপূৰ্ব নিদৰ্শন দাঙি ধৰা গাঁওখনৰ সচেতন মহলক ধন্যবাদ জ্ঞাপন কৰিছে উল্লেখ্য যে জীৱানা চাপৰি নামে পৰিচিত টিকিৰাই গাঁৱৰ এই চাপৰিটোৰ মাটি একাংশ লোকৰ পট্টা মাটিৰ যদিও তেওঁলোকে ব্যক্তিগত কামত ব্যৱহাৰ নকৰি প্ৰকৃতিৰ নামত উৎসৰ্গা কৰিছে তাৰোপৰি উল্লেখনীয় বিষয়টো হ'ল যে এই ঝাউগছসমূহৰ বাবেই তেওঁলোকৰ অঞ্চলটোত নৈখনৰ খহনীয়াই ছত্ৰভংগ দিবলৈও এক প্ৰকাৰৰ বাধ্য হৈ পৰিছে যাৰ ফলত অঞ্চলটোত যথেষ্ট পৰিমাণে খহনীয়া প্ৰতিৰোধ হোৱাও পৰিলক্ষিত হয় বিহপুৰীয়াৰ পৰা পূৰ্ণকান্ত গগৈ প্ৰতিবেদন ড্ৰাগ ক্ৰছ কাৰেণ্ট